নমস্কাৰ আপোনালোকে সাবলৈ আৰম্ভ কৰিছে Enewsne আৰু এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅত মই নীলসুম এই মুহূৰ্তত লৈ আহিছে এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ হুৰা বন্ধ কৰা বিহাৰত এতিয়া এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে যি ঘটনাই এতিয়া জোকাৰি গৈছে সমগ্ৰ দেশক বিহাৰত এতিয়া হতকৰ ঘৰ অতিক্ৰম কৰিছে মদাহীৰ মৃত্যুৰ সংখ্যাই এতিয়া মনে মনে দাহ কৰিছে মৃত লোকসকলক যি আত্মীয় পৰিয়ালৰ আত্মীয় স্বজন আছে পৰিয়ালৰ লোক আছে তেওঁলোকে এতিয়া আৰক্ষীৰ ভয়ত মনে মনে জ্বলাই গৈছে সেই মৃত লোকসকলক এই মুহূৰ্তত জনাই আছো সবিশেষ মৃত্যুৰ পিছত আত্মীয় লুকুৱাই ৰাখিছে মৃতদেহ এতিয়া মৃত্যুৰ পাছত আত্মীয় লুকুৱাই ৰাখিছে মৃতদেহ আৰক্ষীৰ ভয়ত মনে মনে জ্বলাই আছে মৃতদেহ আৰু এবাৰ বিহাৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা বিহাৰত হতকৰ ঘৰ অতিক্ৰম কৰিলে মদাহীৰ মৃত্যুৰ সংখ্যা ইয়াৰ পাছতে এতিয়া মৰণোত্তৰ পৰীক্ষা কৰাৰ পৰা বিৰত আছে পৰিয়ালৰ লোক আত্মীয় স্বজন মুখ্যমন্ত্ৰীৰ ঘোষণা সুৰা সেৱন কৰি মৃত্যু হোৱা লোকক দিয়া নহয় ক্ষতিপূৰণ বা সাহাৰ্য এই মুহূৰ্তত আমি জনাই আছো এই বিশেষ গুৰুত্বপূৰ্ণ খবৰটো মৃত্যুৰ পিছত এতিয়া আত্মীয় লুকুৱাই ৰাখিছে মৃতদেহ আৰক্ষীৰ ভয়ত মনে মনে জ্বলাই আছে মৃতদেহ এতিয়া বিহাৰত হতকৰ ঘৰ অতিক্ৰম কৰিলে মদাহীৰ মৃত্যুৰ সংখ্যাই আৰু সুৰা নিষিদ্ধ বিহাৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা বিহাৰত বিষাক্ত সুৰা সেৱন কৰি মৃত্যুক সাৱতিলে শতাধিক লোকে আৰু বিহাৰ বিজেপিৰ সভাপতি সুশীল মোদীয়ে উল্লেখ কৰিছে বিহাৰ চৰকাৰে মৃতকৰ প্ৰকৃত তথ্য দিয়া নাই আৰু আৰক্ষীৰ ভয়ত এতিয়া মৃত লোকৰ মৰণোত্তৰ পৰীক্ষা কৰাৰ পৰা বিৰত আছে পৰিয়ালৰ লোক আৰু বিগত সপ্তাহত মুখ্যমন্ত্ৰী নীতিশ কুমাৰে বিষাক্ত সুৰা সেৱন কৰি মৃত্যু হোৱা লোকক ক্ষতিপূৰণ বা সাহাৰ্য দিয়া নহয় বুলি উল্লেখ কৰিছিল বা ঘোষণা কৰিছিল আৰু ইয়াৰ পাছতেই যি মুখ্যমন্ত্ৰী নীতিশ কুমাৰৰ ঘোষণা সেই ঘোষণাক এতিয়া সমালোচনা কৰিছে বিজেপিৰ সভাপতি সুশীল মোদীয়ে যিহেতু বিগত সময়ত খাজুৰবনি অঞ্চলত সুৰা সেৱন কৰি মৃত্যু হোৱা লোকক 4 লাখকৈ সাহাৰ্য আগবঢ়োৱা হৈছিল আৰু ইয়াৰ পাছতেই এতিয়া সমালোচনা কৰিছে মুখ্যমন্ত্ৰীক যিহেতু 4 বছৰ বিগত সময়ত 4 লাখকৈ সাহাৰ্য আগবঢ়াইছিল সুৰা সেৱন কৰি মৃত্যু হোৱা লোকক কিন্তু এইবাৰ শতকৰ ঘৰ অতিক্ৰম কৰাৰ পাছত কোনো ধৰণৰ ক্ষতিপূৰণ বা সাহাৰ্য প্ৰদান কৰা নহ'ব বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী নীতিশ কুমাৰে আৰু ইয়াৰ পাছতে এতিয়া সমালোচনাৰ সন্মুখীন হৈছে তেওঁ যি ঘোষণা কৰিছিল বা তেওঁৰ সিদ্ধান্ত এতিয়া সমালোচনাৰ সন্মুখীন হৈছে আৰু এতিয়া বিহাৰত বিষাক্ত সুৰা সেৱন কৰি মৃত্যুক সাৱতিছে শতাধিক লোকে এতিয়া শতকৰ ঘৰ অতিক্ৰম কৰিলে বিহাৰত শতকৰ ঘৰ অতিক্ৰম কৰিলে মদাহীৰ মৃত্যুৰ সংখ্যা আৰু এতিয়া আৰক্ষীৰ ভয়ত মনে মনে চলাই আছে মৃতদেহ আৰু মৰণোত্তৰ পৰীক্ষাৰ পৰা বিৰত আছে পৰিয়ালৰ লোক বা আত্মীয় স্বজন যিসকল লোক সুৰা সেৱন কৰি বিষাক্ত সুৰা সেৱন কৰি মৃত্যু হৈছে মৃত্যুক আঁকোৱালি লৈছে সেইসকল লোকৰ পৰিয়ালৰ লোকে এতিয়া মৰণোত্তৰ পৰীক্ষা কৰাৰ পৰা বিৰত আছে আৰু বিহাৰ বিজেপিৰ সভাপতি সুশীল মোদীয়ে এক বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে বিহাৰ চৰকাৰে মৃতকৰ প্ৰকৃত তথ্য উল্লেখ কৰা নাই আৰু আৰক্ষীৰ ভয়ত এতিয়া মৃত লোকৰ মৰণোত্তৰ পৰীক্ষাৰ পৰা বিৰত আছে পৰিয়ালৰ লোক আৰু 2016 চনৰ এপ্ৰিলতে বিহাৰক সুৰামুক্ত ৰাজ্য হিচাপে ঘোষণা কৰা হৈছিল আৰু সংবাদ প্ৰতিষ্ঠানৰ এক বিশেষ সূত্ৰত প্ৰকাশ কৰা হৈছিল যে সাৰণ জিলাত বিগত 14 ডিচেম্বৰৰ পৰা এতিয়ালৈকে সুৰা সেৱন কৰি প্ৰায় 65 জন লোকে প্ৰাণ হেৰুৱালে আৰু আনহাতে 70 জন লোকে এতিয়াও প্ৰাণ হেৰুৱাইছে চাপ্ৰা জিলাত এতিয়া 65 জন লোকে সুৰা সেৱন কৰি সাৰণ জিলাত 65 জনকৈ লোক এতিয়া মৃত্যুক আঁকোৱালি লৈছে আনহাতে 70 জন লোকে প্ৰাণ হেৰুৱাইছে চাপ্ৰা জিলাত এতিয়া সুৰামুক্ত বা সুৰা নিষিদ্ধ বিহাৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা বিষাক্ত সুৰা সেৱন কৰি 135 জন লোক অৰ্থাৎ শতকৰ ঘৰ অতিক্ৰম কৰিছে এতিয়া মৃত্যুৰ সংখ্যাই
এই মুহূৰ্তত আমি জনাই আছো এই বিশেষ গুৰুত্বপূৰ্ণ খবৰটো ইনিউজেনি দৰ্শকক আমি জনাই আছো মৰণোত্তৰ পৰীক্ষা কৰাৰ পৰা বিৰত আছে এতিয়া পৰিয়ালৰ লোক 135 জনকৈ লোকে মৃত্যুক আকোৱালি লৈছে বিষাক্ত খুৰা সেৱন কৰি বৰ্তমান সময়লৈকে 135 জন লোকে মৃত্যুক আকোৱালি লৈছে বিষাক্ত খুৰা সেৱন কৰি আৰু ইয়াৰ পাছতে এতিয়া আৰক্ষীৰ ভয়ত মনে মনে জ্বলাই দিয়া হৈছে মৃতদেহসমূহ আৰু পৰিয়ালৰ লোকে মৰণোত্তৰ পৰীক্ষাৰ পৰা বিৰত আছে আৰু মুখ্যমন্ত্ৰী খুখনা খুৰা সেৱন কৰি মৃত্যু হোৱা লোকক কোনো ধৰণৰ সাহায্য বা ক্ষতিপূৰণ দিয়া নহ'ব ইয়াৰ পাছতে মুখ্যমন্ত্ৰী খুখনাও যেন এতিয়া বা মুখ্যমন্ত্ৰীৰ সিদ্ধান্তও এতিয়া সমালোচনাৰ সন্মুখীন হ'ব লগা হৈছে ২০১৮ চনত মুখ্যমন্ত্ৰী নীতিশ কুমাৰে উল্লেখ কৰিছিল যদি বিষাক্ত খুৰা সেৱন কৰি বা বিষাক্ত খুৰা সেৱন মৃত্যুৰ যদি কাৰণ বুলি প্ৰমাণ পোৱা যায় তেন্তে তেওঁৰ ভুক্তভোগী পৰিয়ালক 4,00,000 টকাকৈ সাহায্য আগবঢ়োৱা হ'ব বুলি ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী নীতিশ কুমাৰে 2018 চনত এই ঘোষণা কৰিছিল মুখ্যমন্ত্ৰী নীতিশ কুমাৰে বিহাৰৰ মুখ্যমন্ত্ৰী নীতিশ কুমাৰে এই কথা ঘোষণা কৰাৰ পাছত এতিয়া যিয়ে ঘটনা সংঘটিত হৈছে ঘটনা সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছিল পুনৰবাৰ যে খুৰা সেৱন কৰি যদি মৃত্যুক আকোৱালি লৈছে তেনে ক্ষেত্ৰত তেওঁলোকৰ পৰিয়াললৈ কোনো ধৰণৰ সাহায্য অথবা ক্ষতিপূৰণ আদায় নকৰে মুখ্যমন্ত্ৰীগৰাকীয়ে বা চৰকাৰৰ ফালৰ পৰা তেনে ক্ষেত্ৰত এতিয়া তেওঁৰ যি সিদ্ধান্ত এই সিদ্ধান্ত এতিয়া সমালোচনাৰ সন্মুখীন হৈছে কিন্তু ইয়াৰ সমান্তৰালভাৱে এতিয়া শতকৰ ঘৰ অতিক্ৰম কৰিছে মৃত্যুৰ সংখ্যাই বিষাক্ত খুৰা সেৱন কৰি 135 জনকৈ লোকে মৃত্যুক আকোৱালি লৈছে বিহাৰত এই পৰ্যন্তলৈকে 135 জন লোকে মৃত্যুক আকোৱালি লৈছে বিহাৰৰ সাৰণ জিলাত 14 ডিচেম্বৰৰ পৰা এতিয়ালৈকে খুৰা সেৱন কৰি প্ৰায় 65 জন লোকে প্ৰাণ হেৰুৱাইছে আনহাতে 70 জন লোকে প্ৰাণ হেৰুৱাইছে চাপৰা জিলাত এই মুহূৰ্তত ইনিউজেনি দৰ্শকক আমি জনাই আছো এক চাঞ্চল্যকৰ ঘটনা সংঘটিত হৈছে বিহাৰত খুৰা নিষিদ্ধ বিহাৰত সংঘটিত হৈছে চাঞ্চল্যকৰ ঘটনা 2016 চনৰ এপ্ৰিলতে বিহাৰক খুৰামুক্ত ৰাজ্য হিচাপে ঘোষণা কৰা হৈছিল 2016 চনত বিহাৰক খুৰামুক্ত ৰাজ্য হিচাপে ঘোষণা কৰা হৈছিল এপ্ৰিল মাহত এই ঘোষণা কৰা হৈছিল বিহাৰক খুৰামুক্ত আৰু খুৰা নিষিদ্ধ ৰাজ্য হিচাপে ঘোষণা কৰাৰ পাছতেই এতিয়া এক নতুন ঘটনা পোহৰলৈ আহিছে বিহাৰত বিষাক্ত খুৰা সেৱন কৰি 135 জনকৈ লোকে মৃত্যুক আকোৱালি লৈছে আৰু ইয়াৰ পাছতে এতিয়া পৰিয়ালৰ লোকে মৃত লোকসকলৰ যি মৃতদেহ সেই মৃতদেহ আৰক্ষীৰ ভয়ত এতিয়া মনে মনে দাহ কৰিছে ইয়াৰ লগতে মৃত লোকসকলৰ আত্মীয়ই মৰণোত্তৰ পৰীক্ষাৰ পৰা বিৰত আছে আৰু বিহাৰ বিজেপিৰ সভাপতি সুশীল মোদীয়ে উল্লেখ কৰিছে এক বিস্ফোৰক তথ্য প্ৰকাশ কৰিছে বিহাৰ চৰকাৰে মৃতকৰ প্ৰকৃত তথ্য উল্লেখ কৰা নাই আৰু আৰক্ষীৰ ভয়ত এতিয়া মৃত লোকৰ মৰণোত্তৰ পৰীক্ষাৰ পৰা বিৰত আছে পৰিয়ালৰ লোক